যদি আপোনাৰ বয়স বেছি হৈ গৈছে আৰু যদি আপুনি সুস্থ থাকিব খোজে আৰু যদি হেলদি থাকিব খোজে, তেনেহ'লে আপোনাৰ ৰেজিষ্টেণ্ট ট্ৰেইনিং কৰিব লাগিব, কৰিব লাগিব, কৰিব লাগিব। তেতিয়াহ'লে আপুনি সুস্থ থাকিব পাৰিব, ষ্ট্ৰেংথত থাকিব পাৰিব আৰু ফিট থাকিব পাৰিব। তেনেকৈ আণ্টি কৰি আছে, 62 বয়স আণ্টি, তথাপিও ৰেজিষ্টেণ্ট ট্ৰেইনিং কৰি আছে, বহুত ফিট হয় আণ্টি। আণ্টি এক্সেল কিবা ক'বলৈ? অঁ, আপোনালোকে কৰকচোন মোৰ নিচিনা, মই এইটো 62 প্লাছ, মানে মই এইটো এজত ইয়াত আহিছিলোঁ, বহুত বেমাৰত আছিলোঁ, এতিয়া চব বেমাৰৰ পৰা মই ভাল পালোঁ, ৱেট বহুত কমিলে, আৰু এতিয়াতো এই আমাৰ ল'ৰাবোৰেতো ইমানেই ভাল ট্ৰেইনিং দিয়ে আমাক, আৰু ইয়াতে মই ইমান শক্তি পাইছোঁ যে মই ভাবিব নোৱাৰি, মানে য'ত মই খোজকাঢ়িবলৈ গ'লে দিনবাৰ ভাবিছিলোঁ, আজিকালি এইটো ভাবিব নালাগে, পুৰা ফিট বডি, মই এইবোৰতো আগত ধৰিবই পৰা নাছিলোঁ, আজিকালি ইমান ধুনীয়াকৈ কৰিব পাৰে। আপোনালোকে কৰক, কৰিবই লাগিব, মানে ফিট থাকিব লগা হ'লে কৰিব লাগে, কাৰো ওপৰত ভৰসা কৰিব নালাগে, বয়স হ'লে আমি কাৰো ওপৰত ভৰসা কৰি থাকিম এইটো ভাবিলে ভয় লাগে ন, সেইকাৰণে আমি ফিট থাকিলে চব ভাল লাগিব। আপোনালোকে কৰক, মোৰ ৰিকুৱেষ্ট মানে আপোনালোকে কৰক, য'ত যিয়ে যি য'তে আছে তাতে ওচৰা ওচৰি জিম আছে, জিম যদি নাথাকে ঘৰতে কৰক, কিছুমান আইডিয়া লৈ লওক, মোবাইল চাব, টিভি চাব, এইবোৰতে বহুত আছে, এইবোৰ চাই পেলাই হ'লেও কৰক, মানে কৰি পেলাই চবেই ফিট থাকক, মোৰ নিচিনাকৈ মোৰ ভাল লাগিব। থেংক ইউ। কৰিব লাগিব, কৰিব লাগিব, কৰিব লাগিব, ঠিক আছে, সুস্থ থাকক, খেলি থাকক, ধন্যবাদ।